ব্যৱসায়িক সূত্ৰে অৰুণাচল প্ৰদেশত কৰ্মৰত অসমৰ এগৰাকী যুৱ ব্যৱসায়িক অৰুণাচল প্ৰদেশৰ কলৰিয়াঙত অপহৰণ কৰি অতি নৃশংসভাৱে হত্যা কৰাৰ পিছত দেখিবলৈ পোৱা গৈছে দীৰ্ঘদিন ধৰি বা বিগত কিছুদিন ধৰি অসম আৰু অৰুণাচল দুয়োখন ৰাজ্যৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বা অসমতো ব্যাপক প্ৰতিবাদৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছিল। যিগৰাকী লখিমপুৰৰ তিনি নম্বৰ ইছলামপুৰৰ যুৱ ব্যৱসায়ী আনাৰুল ইছলামক অৰুণাচলৰ কলৰিয়াঙত একাংশ লোকে অপহৰণ কৰি হত্যা কৰাৰ পিছত দেখিবলৈ পোৱা গৈছে লখিমপুৰত ব্যাপক প্ৰতিবাদৰ জোৱাৰ উঠিছে। এই মুহূৰ্তত কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিকে ধৰি গোৰ্খা ছাত্ৰ সন্থা, আদিবাসী ছাত্ৰ সন্থা, অসম অনুসূচিত যুৱ ছাত্ৰ সন্থা আৰু টি এম পি কেৰ সহযোগত দেখিবলৈ পোৱা গৈছে লখিমপুৰৰ সাৰমতীত এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। অৰুণাচল প্ৰদেশলৈ যোৱা যি প্ৰৱেশ পথ, আচলতে গুমটুক, যি অৰুণাচলৰ প্ৰৱেশ পথ গুমটুক হৈ যোৱা সাৰমতীৰ পৰা সেই পথ অৱৰোধ কৰি এনেধৰণে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকৰ দাবী হৈছে যিগৰাকী যুৱ ব্যৱসায়ী আনাৰুল ইছলামৰ হত্যাৰ উচিত তদন্তৰ লগতে মৃতদেহ পৰিয়ালৰ লোকক চমজাই দিয়াৰ লগতে উচিত ক্ষতিপূৰণৰ দাবী উত্থাপন কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে, যাৰ ফলত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ প্ৰতিবাদৰ ফলত যি ঘাইপথটো আছে, ঘাইপথটোৰ দুয়ো কাষে যথেষ্ট অংশত যান বাহন আবদ্ধ হৈ পৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ আজি প্ৰতিবাদৰ কি কি কাৰণ? আমাৰ প্ৰতিবাদৰ প্ৰথম দাবী হৈছে যোৱা মাহৰ 15 তাৰিখে অৰুণাচল কুৰুমকুমে জিলাত কলৰিঙত যি হত্যাকাণ্ড হৈছে, লালুক থানাৰ অন্তৰ্গত 3 নম্বৰ ইছলামপুৰ গাঁৱৰ আনাৰুল ইছলামক অৰুণাচলৰ দুৰ্বৃত্তই হানি খুজি হত্যা কৰি নদীত পেলাই দিছে। আজি 1 মাহ 8 দিন হৈ গ'ল, এতিয়ালৈকে অৰুণাচল প্ৰশাসনে ডেড বডি ঘূৰাই দিয়া নাই। তাৰ প্ৰতিবাদত আমি কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু লগতে বিভিন্ন দল সংগঠনে আজি অৰুণাচলত যোৱা দুইমুখ যোৱা ৰাস্তা অৱৰোধ কৰিছোঁ। আৰু অৰুণাচলৰ চৰকাৰক এটাই কথা, 3টা দাবী লৈ আমি আজি কৰিছোঁ। 1 নম্বৰ দাবী হৈছে আনাৰুল ইছলামৰ যি আজি 1 মাহ 8 দিন হ'ল হত্যাকাণ্ড হ'ল, ইতিমধ্যে আনাৰুলৰ যি কালপিতে হত্যা কৰিছে সম্পূৰ্ণভাৱে সিহঁতে স্বীকাৰোক্তি কৰাৰ পিছতো আজিলৈকে অৰুণাচল চৰকাৰ তথা পুলিচ প্ৰশাসনে ডেড বডি অসমত চমজাই দিব পৰা নাই। আমাৰ 1 নম্বৰ দাবী হৈছে অতি সোনকালে যদি আনাৰুলৰ ডেড বডি অসমত চমজাই দিব লাগে। 2 নম্বৰ দাবী হৈছে আনাৰুলৰ পৰিয়ালে ইয়াক ইহঁতৰ 4খন দোকানৰ যি সা সম্পত্তি এৰি থৈ আহিছে সেইখিনি সম্পূৰ্ণভাৱে অৰুণাচল চৰকাৰে আনাৰুলৰ পৰিয়ালক ঘূৰাই দিব লাগে। 3 নম্বৰ দাবী হৈছে আমাৰ অসমীয়া মানুহৰ অৰুণাচলত নিৰাপত্তা দিব লাগে, আৰু যদি নিৰাপত্তা নিদিয়ে অৰুণাচল চৰকাৰে তেওঁ অনাগত দিনত যি এনেকুৱা পৰিস্থিতি হ'ব অৰুণাচল আৰু অসমৰ, সেই তাৰ বাবে সম্পূৰ্ণভাৱে অৰুণাচল চৰকাৰ তথা অসম চৰকাৰ জগৰীয়া হ'ব। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে আজি যি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ইয়াৰ পিছত যদি যি আনাৰুল ইছলামৰ মৃতদেহ পৰিয়ালৰ লোকক চমজাই দিয়া নহয় বা উপযুক্ত ক্ষতিপূৰণ দিয়া নহয়, আপোনালোকৰ পদক্ষেপ কি হ'ব? আমি ইয়াৰ পৰৱৰ্তী পদক্ষেপ হিচাপে অৰ্থনৈতিক অৱৰোধ কৰিম, কাৰণ যি পৰ্যন্ত তেওঁলোকে ইয়াৰ সুবিচাৰ নকৰে, অসম প্ৰশাসনে হওক বা অৰুণাচল চৰকাৰে হওক, আমি তেওঁলোকক দাবী এটাই কৰিছোঁ, তেওঁলোকৰ যিটো মানে ডেড বডি তেওঁলোকক ঘূৰাই দিব লাগে আৰু পৰিয়ালক উপযুক্ত মানে আৰ্থিক ক্ষতিপূৰণ দিব লাগে, নহ'লে ভৱিষ্যত দিনত আমি মানে ইয়াতকৈ জংগী কাৰ্যসূচী গ্ৰহণ কৰিম, অৰুণাচলৰ বিৰুদ্ধে আমি মানে অৰ্থনৈতিক অৱৰোধ গ্ৰহণ কৰিম। দেখুৱাই আছো এই মুহূৰ্তত ব্যাপক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। মই আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা আছে, মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আনাৰুল ইছলামক হত্যা কৰা বা হত্যাকাণ্ড সংঘটিত হোৱা স্বীকাৰ কৰা আজি বহুকেইটা দিন পাৰ হৈ গ'ল, দিন পাৰ হৈ যোৱাৰ পিছতো এই মুহূৰ্তলৈকে পৰিয়ালৰ লোকক মৃতদেহ চমজাই দিয়া হোৱা নাই। আপোনালোকে এই কাৰ্যসূচীৰ জৰিয়তে অৰুণাচল চৰকাৰক কি দাবী উত্থাপন কৰিব? আজি আমি যি আপোনাৰ সাৰমতি আৰু দুইমুখৰ যিখন ৰাষ্ট্ৰীয় ঘাইপথ এইটো আমি অৱৰোধ কৰিছো, আৰু আমাৰ অৰুণাচলৰ পেমা খাণ্ডু মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু পুলিচ প্ৰশাসনক আমি দাবী জনাইছো, যদিহে অৰুণাচল প্ৰদেশৰ আনাৰুল ইছলামৰ মৃতদেহ যদি অসমত ঘূৰাই নিদিয়ে, আজি আপোনালোকৰ সংবাদ মাধ্যম যোগে আমি কৈ দিছো, যিহেতু দুইমুখৰ গেট, বান্দৰদোৱা গেট, পালিং গেট আৰু জোনাই গেট সম্পূৰ্ণ বিকল কৰি দিয়া হ'ব আৰু সম্পূৰ্ণ যাতায়াত আৰু সম্পূৰ্ণ বয় বস্তু বন্ধ কৰি দিয়া হ'ব। আমাৰ কথা এটাই, অৰুণাচলত যি আনাৰুল ইছলামৰ হত্যা হৈছিলে তেওঁক কাৰায়ত্ব কৰা যিবিলাক আপোনাৰ তেওঁলোকক ধৰা পৰিছে, তেওঁলোকক ধৰা পৰাৰ পিছত তেওঁলোকৰ ডেপুটিটো ক'ত ৰাখিছে পুলিচ প্ৰশাসনে তদন্ত কৰি উলিয়াই আমাৰ অসম প্ৰশাসনক গতাই দিব লাগে, আৰু যদি নিদিয়ে তেতিয়ালৈ আমি অসমৰ যিমান গেট আছে সম্পূৰ্ণ গেট আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিকল কৰি দিম। এই মুহূৰ্তত অৰুণাচল দুইমুখলৈ যোৱা প্ৰৱেশ পথ আছে,
সেয়া অবরোধ করে এনে ধরনের ব্যাপক প্রতিবাদী কার্যসূচী গ্রহণ করেছে এই মুহূর্তে দেখো আছো। যেগুলি যুব ব্যবসায়ীক আসলে অরুণাচল প্রদেশত হত্যা করা হয়েছে অতি নৃশংসভাবে হত্যা করা যেগুলি পিতৃ আছে মই পিতৃর ওসর আইসো আপনার যেহেতু আপনার লড়াটুক তাত হত্যা করা হল আপনার অরুণাচল সরকারের ফল জানা হয়েছে নাকি কিনা জানা হয়েছিল কেস দিয়েছিল একটা আসামি অ্যারেস্ট করেছে আর সব কেটে এড়ি দিয়েছে আমার আনালোক দেশ বুঝি লাগবই লাগবই আপনার তারপা অপহরণ করা হয়েছিল আনার যোগাযোগ হয়েছিল নাকি আপনার যোগাযোগ হয়েছিল মো লড়া একটা আছে ডর লড়া জয়রুল তার সময় ধরে লইছে তার সময় ধরে লইছে এটা চার পাঁচটা দশটা মাস্টম মারিছে এটা ইয়াজিলি মারিছে আপনার যেটা কিডনেপ করে লইছিল পয়সা ডিমান্ড দিছিল তালেবালি ডিঙ্গা তালে তালেবালি কইছে যে পয়সা রেডি কর মই আনারটো বসাই দিম ডিঙ্গা তালি তাক এড়ি দিয়ে তাক এড়িব লাগে ধরিব লাগে তাক এনে ধরনের আসলতে যুব ব্যবসায়ী জনক অরুণাচল প্রদেশের কলৈয়াং অঞ্চলের পর আসলতে অপহরণ করার পিছত ধন দাবি করা হয়েছিল আর ধন নিদিয়ার কারণে অতি নৃশংসভাবে যুব ব্যবসায়ী জনক হত্যা করা হল আর তার পরবর্তী সময়ত লক্ষিমপুরত দেখিলে পাওয়া গেছে অরুণাচল সীমান্তত এনে ধরনের ভয়ানক প্রতিবাদের সূচনা হয়েছে আসলে বিগত কেবাদিন ধরে যখন লক্ষিমপুরের ভুক্তভোগী পরিয়াল আছে বা দল সংগঠন আছে তেওঁলোকে দাবি উত্থাপন করে আসছিল যে অতি শীঘ্রে আসলতে যখন দুর্বৃত্ত আছে দুর্বৃত্ত গ্রেপ্তার করব লাগে বা ক্ষতিপূরণ দিব লাগে মৃতদেহ পরিয়ালের লোক সমজাই দিব লাগে তেনে ধরনের দাবি উত্থাপন করে আসছিল কিন্তু এই মুহূর্তলৈকে মৃতদেহ কোত রাখিলে দুর্বৃত্ত নৃশংসভাবে হত্যা করে কোত পেলাই দিলে সেয়া এই মুহূর্তলৈকে স্পষ্ট হওয়া নাই বা মৃতদেহ এই মুহূর্তলৈকে উদ্ধার করিব কারণে সক্ষম হওয়া নাই তার পরিপ্রেক্ষিত দেখবলে পাওয়া গেছে ধারাবাহিকভাবে আন্দোলন ঘোষণা করেছে ইয়ার পিছত যদি এই আন্দোলনের পিছত যদি আসলতে অরুণাচল প্রশাসনে বা এই যেগুলি যুব ব্যবসায়ী মৃতদেহ সমজাই নিদিয়ে পরিয়ালের লোকক বা যেগুলি যুব ব্যবসায়ী হত্যা করা হয়েছে তোর পরিয়ালের লোকক যদি উপযুক্ত ক্ষতিপূরণ দিয়া নহয় তার পরিপ্রেক্ষিতত অরুণাচল প্রদেশলৈ যোৱা যিসমূহ প্রবেশ দ্বার আছে সেই সময়ত অর্থনৈতিক অবরোধ করার কারণে হুঙ্কার দিছে বা অরুণাচল প্রদেশত এক অরুণাচল প্রদেশের প্রবেশ পথসমূহত এক ভয়ানক পরিস্থিতি সৃষ্টি করার কারণে বিভিন্ন দল সংগঠনে এই মুহূর্তত হুঙ্কার প্রদান করেছে।